নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেললৈ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিতৰত আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ পাট নং এঘাৰ আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানসমূহ এই আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সেইকলোকে চাই থাকক প্ৰথমতে অনুশীলনী কৈছে এক নম্বৰ উত্তৰ লিখা কৰ নম্বৰটো কৈছে বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীসকলক দুপৰীয়া আহাৰ গ্ৰহণৰ বাবে কি ব্যৱস্থা কৰা হৈছে তাৰপিছত খ নম্বৰটো হৈছে কণ প্ৰতিষ্ঠানত চৰকাৰে বা মানুহে টকা পইচাৰ লেনদেন কৰে তাৰপিছত ঘ নম্বৰ প্ৰশ্নটো হৈছে ৰোগীসকলক কণ প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় তাৰপিছত খ নম্বৰটো হৈছে সমাজত শান্তি শৃংখলা ৰক্ষা কৰাৰ কামত কাক নিয়োজিত কৰা হৈছে তাৰপিছত ওম নম্বৰটো হৈছে যিকোনো চাৰিটা অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম লিখা ইয়াৰ উত্তৰকেইটা হ'ব আমাৰ আমাৰ ক নম্বৰ প্ৰশ্নটো আছিল বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীসকলৰ দুপৰীয়া আহাৰ গ্ৰহণৰ বাবে কি ব্যৱস্থা কৰা হৈছে ইয়াৰ ইটো হ'ব মধ্যস্থ ভজনৰ ব্যৱস্থা কৰা হৈছে তাৰপিছত খ নম্বৰ প্ৰশ্নটো আছিল কোন প্ৰতিষ্ঠানত চৰকাৰে বা মানুহে টকা পইচাৰ লেনদেন কৰে এইটো হ'ব বেংকৰ জৰিয়তে চৰকাৰে বা মানুহে টকা পইচাৰ লেনদেন কৰে তাৰপিছত ঘৰ নম্বৰ প্ৰশ্নটো আছিল ৰোগীসকলক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় ইয়াৰ আমি উত্তৰটো লিখিব লাগিব ৰোগীসকলক চিকিৎসালয়ত চিকিৎসা কৰা হয় তাৰপিছত ঘ নম্বৰ প্ৰশ্নটো আছিলে সমাজত শান্তি শৃংখলা ৰক্ষা কৰাৰ কামত কাক নিয়োজিত কৰা হৈছে এইটো আমি উত্তৰটো লিখিব লাগিব সমাজত শান্তি শৃংখলা ৰক্ষা কৰাৰ কামত আৰক্ষীসকলক নিয়োজিত কৰা হৈছে তাৰপিছত ওম নম্বৰ প্ৰশ্নটো হৈছে যিকোনো চাৰিটা অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম লিখা ইটো আমি লিখিব লাগিব উত্তৰটো যিকোনো চাৰিটা অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম হ'ল বিদ্যালয় বেংক ডাকঘৰ আৰু পুথিভঁৰাল তাৰপিছত দুই নম্বৰত কৈছে খালী ঠাই প'ৰ কৰা কোৱা নম্বৰটো কৈছে ছাত্ৰ ছাত্ৰীসকলে ডত লিখা পঢ়া শিকে তাৰপিছত খ নম্বৰটো হৈছে পশু পক্ষীৰ চিকিৎসাৰ বাবে ডেছ আছে তাৰপিছত গ নম্বৰটো হৈছে আলিবাটৰ যান বাহন ডেছ এ নিয়ন্ত্ৰণ কৰে তাৰপিছত খ নম্বৰটো হৈছে গাঁওসমূহত থকা শাসন ব্যৱস্থাক ডেছ শাসন বলা হয় ইয়াৰ উত্তৰ কেতিয়া হ'ব ক নম্বৰ আমাৰ প্ৰশ্নটোত ইয়াত হ'ব ছাত্ৰ ছাত্ৰীসকলে ইয়াত খালি সেইখিনি থ'ব বিদ্যালয়ত লিখা পৰা শিকে তাৰপিছত খ নম্বৰটো হৈছে পশু পক্ষীৰ চিকিৎসাৰ বাবে ইয়াত খালি সেইখিনিত হ'ব সুকীয়া ডাক্তৰ আৰু চিকিৎসালয় আছে তাৰপিছত খ নম্বৰটো হৈছে আলিবাটৰ যান বাহন ডেছ নিয়ন্ত্ৰণ কৰে ইটো হ'ব আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে তাৰপিছত খ নম্বৰটো হৈছে গাঁওসমূহত থকা শাসন ব্যৱস্থা ডেছ শাসন ব্যৱস্থা বলা হয় ইয়াত আমি লিখিব লাগিব পঞ্চায়তী ৰাজ শাসন ব্যৱস্থা বলা হয় তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো হৈছে পাৰ্থক্য লিখা চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয় ইয়াৰ উত্তৰটো আমি লিখিব লাগিব উত্তৰটো লিখিব লাগিব কিছুমান চৰকাৰী আৰু কিছুমান বেচৰকাৰী খণ্ডৰ চিকিৎসালয় আছে চৰকাৰী চিকিৎসালয় বৰ চৰকাৰী খৰচ খৰচত চলে আনহাতে বেচৰকাৰী চিকিৎসালয়বোৰ এজন বা কেইজনমান ব্যক্তিয়ে লগ হৈ পৰিচালনা কৰে তাৰপিছত চাৰি নম্বৰত কৈছে চমু টকা লিখা ক নম্বৰটো হৈছে পঞ্চায়তী ৰাজ শাসন ব্যৱস্থা তাৰপিছত ক নম্বৰটো হৈছে সমবায় তাৰপিছত ক নম্বৰটো হৈছে আত্মসহায়ক কৰ মানে আমাক চমু টকা লিখিব দিছে ইটো কেনেকৈ লিখিব লাগিব আমি এনেকৈ লিখিব লাগিব কৰ নম্বৰটো পঞ্চায়তী ৰাজ শাসন ব্যৱস্থা ইটো লিখিব লাগিব আমাৰ দেশৰ সৰহ সংখ্যক লোকেই গাঁও অঞ্চলত বাস কৰে সেয়ে দেশৰ উন্নতি হ'বলৈ হ'লে প্ৰতিখন গাঁৱত উন্নতি হ'ব লাগিব গাঁও অঞ্চলৰ অৰ্থনৈতিক আৰু সামাজিক উন্নয়নৰ বাবে আমাৰ দেশে গাঁওসমূহত এক নিজা শাসন ব্যৱস্থা প্ৰচলন কৰিছে এই শাসন ব্যৱস্থাটোক পঞ্চায়তী ৰাজ শাসন ব্যৱস্থা বলে তাৰপিছত খ নম্বৰটো আছিলে আমাৰ খ নম্বৰটো আছিলে সমবায় ইটো লিখিব লাগিব কিছুমান লগ লগ লাগি সকলোৱে উন্নয়নৰ বা আৰ্থিক লাভালাভৰ বাবে সমূহীয়াকৈ কাম কৰা ব্যৱস্থাটক সমবায় বলে তাৰপিছত খ নম্বৰটো হৈছে আত্মসহায়ক গঢ় এইটো আমি লিখিব লাগিব আজিকালি আমাৰ গাঁওবোৰত মহিলাসকলে মিলি আত্মসহায়ক গোট গঠন কৰিছে গাঁৱৰ দুখীয়া পশু পৰিয়ালে এনে গোটৰ পৰা ঋণ ল'ব পাৰে গাঁৱৰ বহুত মহিলাই আত্মসহায়ক গোটৰ জৰিয়তে বিভিন্ন সামগ্ৰী উৎপাদন কৰি বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে এনেদৰে তেওঁলোকে আৰ্থিকভাৱে স্বাৱলম্বী হ'বলৈ চেষ্টা কৰিছে এইখিনি দেখিলে হৈ যাব তাৰপিছত পাঁচ নম্বৰত কৈছে শুদ্ধ উত্তৰটো বাছি উলিয়া ক নম্বৰটো কৈছে সমাজত শান্তি শৃংখলা ৰক্ষা কৰাৰ কামত কাক নিয়োজিত কৰে ক নম্বৰটো দিছে চিকিৎসকক তাৰপিছত খ নম্বৰটো দিছে নাৰ্ছক তাৰপিছত ক নম্বৰটো হৈছে আৰক্ষীক আৰু খনম্বৰটো হৈছে শিক্ষকক এইটো আমাৰ শুদ্ধ উত্তৰটো হ'ব আৰক্ষীক তাৰপিছত খ নম্বৰটো হৈছে পশুপক্ষীৰ চিকিৎসাৰ বাবে থকা অনুষ্ঠানটো হ'ল ন নম্বৰটো দিয়া আছে আমাৰ চৰকাৰী চিকিৎসালয় তাৰপিছত খ নম্বৰটো হৈছে চিক পশু চিকিৎসালয় কৰ নম্বৰটো হৈছে সমবায় আৰু ঘৰ নম্বৰটো হৈছে বেচৰকাৰী চিকিৎসালয় এইটো আমাৰ শুদ্ধটো উত্তৰটো হ'ব খ নম্বৰটো পশু চিকিৎসালয় মানে পশু পক্ষীৰ চিকিৎসাৰ বাবে থকা অনুষ্ঠানটো হ'ল পশু চিকিৎসালয় আজিলৈ মানে যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ